এইটো এটা ধুনীয়া পৰীক্ষা ইয়াৰ বাবে তোমাক লাগিব কেইটামান সাধাৰণ বস্তু যেনে এটা কাঠৰ টুকুৰা এখন হেক্স ব্লেড ষ্টৰ টুকুৰা গজাল আৰু এডাল মম প্ৰথমতে হেক্স ব্লেডখন কাঠৰ টুকুৰাটোত গজাল মাৰি ফিট কৰি লোৱা তাৰপিছত কেইটোপালমান গলি থকা মমৰ টোপাল ব্লেডখনৰ ওপৰত দি তাত গজালৰ ডাঙৰ মূৰটো লগাই দিয়া সমান দূৰত তেনেকৈ পাঁচ ছটামান গজাল লগোৱা ব্লেডখন ওলোটা কৰি দিলে দেখিবা গজাল কেইটা ব্লেডখনত লাগি আছে ব্লেডৰ এটা মূৰত এডাল মম জ্বলাই ৰখা ব্লেডৰ জুইৰ ওপৰত থোৱা মূৰটো গৰম হব ফলত ই লাহে লাহে তাপ প্ৰবাহিত কৰিব ব্লেডখন ক্ৰমান্বয়ে গৰম হবলৈ লোৱাত মম গলি প্ৰথম গজালটো হৈ পৰিব তাপ প্ৰবাহিত হবলৈ অকণ সময় লাগে যেতিয়া তাত প্ৰবাহিত হৈ তাৰ মাজত তাপ অলপ নাইকিয়াও হয় অলপ সময়ৰ পিছত দ্বিতীয় গজালটো সৰি পৰিব অকণমান সময়ৰ পিছত আকৌ তৃতীয়টো তাৰ পিছত চতুৰ্থটো পোন্ধৰ সময়ৰ পিছত পঞ্চমটো পৰিব ইয়াৰ বাবে তুমি অলপ ৰব লাগিব কিন্তু গজালবোৰ একে শাৰীতে পৰিব